নমস্কাৰ JRG ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো SHG মহিলাসকলে পাব লগা 10,000 প্লাস 25,000 টকা সম্পৰ্কত। ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে যে অসম চৰকাৰৰ তৰফৰ পৰা SHG লগত জড়িত যিসকল মহিলা আছে সেই মহিলাসকলক 10,000 কৈ টকা চৰকাৰে প্ৰদান কৰিব। এই 10,000 টকা মহিলাসকলক কিয় দিয়া হ'ব বা মহিলাসকলে এই 10,000 টকা লৈ কি কাম কৰিব লাগিব সেই সম্পৰ্কে আগতে মই কেইবাটাও ভিডিঅ' প্ৰস্তুত কৰিছো। আপোনালোকে নিশ্চয় ভিডিঅ'সমূহ চাইছে আৰু যদি চোৱা নাই তেনেহলে SHG প্লেলিষ্টত গৈ ভিডিঅ'সমূহ চাই ল'ব। 10,000 টকাৰে মহিলাসকলে কি কৰিব সেই সম্পৰ্কত আচলতে ডিক্লাৰেশ্যন দিয়াৰ কথাও মুখ্যমন্ত্ৰী মহোদয়ে তেওঁৰ ভাষণত ঘোষণা কৰিছিলে। আৰু প্ৰথম অৱস্থাত কি কৰিব সেই সম্পৰ্কে তেওঁলোকে যি পৰিকল্পনা প্ৰস্তুত কৰিব তাৰ বাবে 1,000 টকা দিয়াৰ কথাও কৈছিলে, কিন্তু এতিয়ালৈকে আমি সেই সম্পৰ্কত কোনো ধৰণৰ নতুন তথ্য লাভ কৰা নাই। ইতিমধ্যে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা নিৰ্বাহ অভিযানৰ যিসকল জীৱিকা সখী আছে সেই সখীসকলৰ তত্ত্বাৱধানত ফৰ্ম ফিলআপ আৰম্ভ হৈছে। অৰ্থাৎ SHG মহিলাসকলে পাব লগা 10,000 টকাৰ বাবে ফৰ্ম ফিলআপ আৰম্ভ হৈছে আৰু মহিলাসকলৰ ডকুমেণ্টছ ইয়াত কালেক্ট কৰা হৈছে। এই ক্ষেত্ৰত জীৱিকা সখীসকলৰ লগত অন্যান্য সখীসকলেও সহায় কৰাৰ কথা জানিব পৰা গৈছে। আৰু মহিলাসকলৰ বিশেষকৈ SHGৰ লগত জড়িত মহিলাসকলৰ যি বেংক একাউণ্ট বা তেওঁলোকৰ যি পান নাম্বাৰ, আধাৰ কাৰ্ড এটচেট্ৰা এনেকুৱা ধৰণৰ তথ্যসমূহ সংগ্ৰহ কৰা হৈছে। কিন্তু এই যি এই অভিযানত কিন্তু মহিলাসকলে কোনে কি কৰিব সেই সম্পৰ্কে এতিয়ালৈকে ফৰ্মত কোনো ধৰণৰ তথ্য উত্থাপন কৰা হোৱা নাই। আৰু মহিলাসকলৰ সম্পূৰ্ণ তথ্য কালেক্ট কৰাৰ পাছত অনলাইন যিহেতু কৰা হ'ব, হয়তো অনলাইনত সেইখিনি লিখিব লগা হ'ব পাৰে। ইতিমধ্যে 10,000 টকা লাভ কৰিব লগা SHG যিসকল সদস্য আছে সেই সদস্যসকলৰ বাবে মুখ্যমন্ত্ৰী মহোদয়ে আৰু এটা নতুন ঘোষণা কৰিছে। অৰ্থাৎ মহিলাসকলে যদি 10,000 টকা লাভ কৰি পেলাই তেওঁলোকৰ যি ব্যৱসায় সেই ব্যৱসায়ৰ যদি উন্নতি ঘটাব পাৰে, অৰ্থাৎ আত্মসংস্থাপনৰ বাবে যিহেতু তেওঁলোকক এই 10,000 টকা প্ৰদান কৰা হ'ব। যদি 10,000 টকা মূলধন হিচাপে গ্ৰহণ কৰি কোনো এগৰাকী SHG সদস্যাই অধিক উপাৰ্জন কৰিব পাৰে বা তেওঁ যদি যি ব্যৱসায় সেই ব্যৱসায় যদি শক্তিশালী হয় তেতিয়াহ'লে ভৱিষ্যতে তেওঁ বেংকৰ তৰফৰ পৰা 25,000 টকাৰ লোন প্ৰদান কৰা হ'ব। অৰ্থাৎ 10,000 টকা DBT ছিষ্টেমত দিয়া হ'ব, ডাইৰেক্ট বেনিফিট ট্ৰেন্সফাৰ যিটো ছিষ্টেম সেই ছিষ্টেমত 10,000 টকা দিয়া হ'ব। সকলোৰে একাউণ্টত 10,000 টকা সোমাব। তাৰ বাবে SHG মহিলাসকলে কোনো ধৰণৰ সুদ ভৰিব নালাগে। নেক্সট ষ্টেপতো চৰকাৰে যিসকলে 10,000 টকা ভালকৈ খটুৱাব সেই প্ৰমাণপত্ৰ পোৱাৰ পাছত চৰকাৰৰ ফালৰ পৰা বিশেষকৈ বেংকৰ সহযোগত SHG সদস্যসকলক 25,000 টকা পুনৰ দিয়া হ'ব লোন হিচাপে। এতিয়া এই 25,000 টকাটো কিন্তু চৰকাৰে এটা ডাঙৰ ৰেহাই ঘোষণা কৰিছে। এই 25,000 টকাত 50% ছাবচিডি থাকিব, অৰ্থাৎ ৰাজ সাহায্য হিচাপে লাভ কৰিব 50%। অৰ্থাৎ SHG যিসকল মহিলা তেওঁলোকে 25,000 টকা বেংকৰ পৰা যদি লোন লয়, এই 25,000 টকাৰে 12,500 টকা তেওঁলোকে কোনো ধৰণৰ লোন মাৰিব নালাগে, মাত্ৰ 12,500 টকা তেওঁলোকে লোন মাৰিব লাগিব। অৰ্থাৎ 25,000 টকাৰ 12,500 টকা লোন ৰিফাণ্ড কৰিলেই মহিলাসকলে হৈ যাব আৰু 12,500 টকা চৰকাৰে দিব বেংকক। গতিকে এইটো এটা চৰকাৰে ডাঙৰ যিহেতু সুবিধা মহিলাসকলৰ বাবে দিছে। গতিকে যিসকল মহিলাই 10,000 টকা লাভ কৰিব সেইসকল মহিলাই যদি সচেতনভাৱে বা পৰিকল্পিতভাৱে বিজ্ঞানসন্মতভাৱে এটা সৰু উদ্যোগ বা ব্যৱসায় আৰম্ভ কৰে তেওঁ নিশ্চয় ভৱিষ্যতে লাভান্বিত হ'ব। যিহেতু বেংকৰ পৰা 25,000 টকা পোৱাৰ পাছত যদি তেওঁলোকে আৰু ভাল কাম কৰে তেতিয়াহ'লে ভৱিষ্যতে বেংকে তেওঁলোকক আৰু নতুন নতুন সুবিধা প্ৰদান কৰিব। গতিকে চৰকাৰে যি সুবিধা দিছে সেই সুবিধা গ্ৰহণ কৰি মহিলাসকলে নিশ্চয় আত্মসংস্থাপনৰ ক্ষেত্ৰত সুন্দৰ উদাহৰণ প্ৰতিষ্ঠা কৰিব পাৰে। এতিয়া সকলোৰে মনত নিশ্চয় প্ৰশ্ন জাগিছে যে মহিলাসকলে কেতিয়া লাভ কৰিব এই ধনৰাশি। যিহেতু ইতিমধ্যে ফৰ্ম ফিলআপ আৰম্ভ হৈছে যে জীৱিকা সখীসকলৰ তত্ত্বাৱধানত সকলো SHG মহিলাৰ ডাটা কালেকশ্যন কৰা হৈছে। গতিকে অনলাইন আৰম্ভ হোৱাৰ পাছত নিশ্চয় মহিলাসকলে এই ধন লাভ কৰিবলৈ সক্ষম হ'ব। আপোনালোকে কেইবাগৰাকীয়েও কমেণ্ট কৰি সুধিছিল যে ফৰ্ম ফিলআপৰ বাবে পইচা কালেকশ্যন কৰা হৈছে নেকি। আচলতে কোনো ধৰণৰ পইচা মহিলাসকলে দিব নালাগে, যিহেতু জীৱিকা সখীসকলে ফৰ্মখিনি লৈ আহিব আৰু সেই ফৰ্মখিনি আপোনালোকে ফিলআপ কৰি দিলেই হ'ব। কোনোবাই কমেণ্টত লিখিছিল যে 20 টকাকৈ পইচা সংগ্ৰহ কৰা হৈছে, সেই কথাটো কিন্তু যুক্তিসংগত যিহেতু নহয়। গতিকে মহিলাসকল সচেতন হ'ব। যদি কোনোবা সখীয়ে আপোনালোকৰ পৰা ফৰ্ম দিয়াৰ বিনিময়ত পইচা কালেক্ট কৰিছে তেতিয়াহ'লে এই সম্পৰ্কত আপোনালোকে
ওপৰৰ কৰ্তৃপক্ষৰ লগত আলোচনা কৰিব বা তেওঁক হ'লেও সুধিব আচলতে ফৰ্মখনৰ বাবে তেওঁ কিয় পইচা সংগ্ৰহ কৰিছে। যিহেতু অন্যান্য যিবিলাক আমাৰ ডিষ্ট্ৰিক্ট আছে ক'তো কিন্তু পইচা কালেকশ্যন কৰাৰ কথা এতিয়ালৈকে আমি জনা নাই। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি কথা আলোচনা কৰিছোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব আৰু যদি কিবা আপোনালোকৰ নতুন তথ্য আছে তেতিয়াহ'লে কমেণ্টত উল্লেখ কৰিলে নিশ্চয় সকলো লাভান্বিত হ'ব। আজিলৈ ইমানেই, ধন্যবাদ।